Hello friends, welcome or welcome back to Gyanpith. Ami pori asilu mudra aru bank byabosthar chapter ti. Itimoddhe amar guti keta topic amar cover hoise. Only eta horu topic baki ase, hetu hoise ona bank bittiyo protisthan homu. Iar pora eta question ahe je bank aru ona bank enekua protisthan homor major parthakyo likhaba. Tomalokor difference tu tomalokok duta point likhibo dibo pare 2 marks. Karon kitabot duta point ase mainly aru hetu tomalokok mai alochona kori dim. Okay, so ona bank mane ki jiburu protisthan bank no hoy kintu ona bank shobdo tu jorito hoy ase mane ki bankor dore ite so bankor main karjo ki rin dia ba loan dia ba honsoy karir pura honsoy hongroh korao bankor karjo bankor mainly amar duta karjo e duta karjo janue ami je honsoy karir pura mane june deposit kore tar pura poisa loy aru jak lage তেওঁলোকক লোন দিয়ে বা ঋণ দিয়ে গতিকে অনা বেংক প্ৰতিষ্ঠানসমূহো তাৰ ব্যতিক্ৰম নহয় অনা বেংক প্ৰতিষ্ঠানসমূহো বেংকৰ দৰেই তেওঁলোকে সঞ্চয়কাৰীৰ পৰা সঞ্চয় বা আমানত সংগ্ৰহ কৰে আৰু সেই সঞ্চয় বিভিন্নজনক ঋণ বা লোন হিচাপে আগবঢ়ায় কিন্তু অনা বেংক আৰু বিত্তীয় মানে অনা বেংক আৰু এনেকুৱা Banker, Dore Bitio Protestan or Mohor major difference. Bitio money to capacal related. Duta eke to capacal related alternative eke duta. Kindu difference to ki যে বেংকৰ ক্ষেত্ৰত কি থাকে আমাৰ চেকৰ ব্যৱস্থা থাকে কিন্তু অনা বেংকৰ ক্ষেত্ৰত চেকৰ ব্যৱস্থা নাথাকে মানে আমি যদি পইচাটো উলিয়াই আনিব বিচাৰো তেতিয়া আমি চেকৰ দ্বাৰা উলিয়াই আনিব নোৱাৰো যেনেকে আমি বেংকত কি কৰিব পাৰো বেলেগক আমি চেকৰ দ্বাৰা পইচা বেলেগক দিব পাৰো যাক লাগে মানে আমাৰ ধৰা কাৰোবাক দিব লগা আছে পইচা আমি চেক এখন লিখি দিব পাৰো কিন্তু অনা বেংকত যিবোৰ অন বেংকৰ দৰে বা বেংক নহয় বেংকৰ দৰে প্ৰতিষ্ঠিত এনেকুৱা ডাঙৰ প্ৰতিষ্ঠান নহয় তো সেইবিলাকে চেকৰ ব্যৱস্থা তেওঁলোকৰ তাত নকৰে বা চেকৰ যোগান নধৰে এটো এটা ফাৰ্ষ্ট ডিফাৰেন্স দুটাৰ মাজৰ দেন সেকেণ্ডটো হৈছে যে বেংকৰ বীমা আঁচনি থাকে বীমা মানে তোমালোকে পলিচিবিলাক শুনিছে তোমালোকৰ দিয়ে থাকে টিভিত এডবিলাকত দিয়ে থাকে যে আমি আমাৰ ধৰা কিবা এক্সিডেণ্ট হ'ল বা আমি কিবা মৃত্যু মানে বয়সৰ আগতেই ধৰা ঢুকালে এনেকুৱা বেলেগ বেলেগ ধৰণৰ পলিচি থাকে যাৰ ফলত কি হয় বীমা এনেকুৱা মানে পলিচি বা বীমা আঁচনিবোৰৰ জৰিয়তে আমাৰ পিছত মানে লাভ হয় যেনেকৈ আজিকালি গাড়ীৰো ইঞ্চুৰেঞ্চ থাকে মানে আমি বীমা মানে কি আচলতে ইঞ্চুৰেঞ্চ এটা চ' ইঞ্চুৰেঞ্চ মানে এনেকুৱাই গম পাইছে তোমালোকে কি কৈছোঁ চ' এইবিলাক নাম শুনিয়ে থাকা আজিকালি চ' বেংকৰ সেই বীমা বা ইঞ্চুৰেঞ্চৰ আঁচনিটো থাকে কিন্তু অনা বেংকৰ এনেকুৱা কোনো ধৰণৰ বীমাকৰণৰ ব্যৱস্থা নাথাকে আৰু এইটো হৈছে ইহঁতৰ মাজৰ ছেকেণ্ডটো ডিফাৰেঞ্চ আৰু এইটো কুৱেশ্যন মানে এই টপিকটোৰ পৰা আহিব বাকী তেনেকুৱা একো ইয়াৰ পৰা কুৱেশ্যন নাই আৰু লাষ্টত আমাৰ এটা বস্তু ইয়াৰ পৰা জানিব লাগিব যে এই যে অনা বেংক প্ৰতিষ্ঠানসমূহ বা অনা বেংকৰ দৰে বিত্তীয় প্ৰতিষ্ঠানসমূহৰ পঞ্জীকৰণ হয় আৰু পঞ্জীকৰণ ক'ত হয় আৰ বি আই মানে ৰিজাৰ্ভ বেংকত হয় ভাৰতৰ ক্ষেত্ৰত ৰিজাৰ্ভ বেংকত হয় আৰু বাকী দেশৰ ক্ষেত্ৰত মুঠতে কেন্দ্ৰীয় বেংকত কি হয় এনেকুৱা প্ৰতিষ্ঠানসমূহৰ পঞ্জীকৰণ হয় তোমালোকে শুনিছা চাগে চাহাৰা উজ্জীৱন এইবিলাক কিছুমান মানে বেংকৰ দৰে প্ৰতিষ্ঠান যিবিলাকে এই যে কন্য বন্ধন গোটৰ লোন দিয়া এনেকুৱা কিবা কিবি গোট থাকে ন সেই গোটবোৰ মানে কি হয় বেংক নহয় কিন্তু বেংকৰ দৰে সিহঁতে লোন দিয়ে বা ঋণ দিয়ে অ'কে চ' সেইবিলাকৰ পঞ্জীকৰণ বা সেইবিলাকৰ এনেকুৱা ডকুমেণ্ট মানে পূৰা অফিচিয়েলি সিহঁতক আৰ বি আইত মানে সিহঁতৰ তথ্যসমূহ সংগ্ৰহিত হৈ থাকে আৰু কোনোবাই যদি সিহঁতে তোমালোকে শুনিছা চাগে বহুত এনেকুৱা কিছুমান কোম্পানী বা এনেকুৱা কিছুমান বেংকৰ নামত বা বেংকৰ প্ৰতিষ্ঠানসমূহৰ নামত বহুতো এনেকুৱা প্ৰতিষ্ঠান ওলাই আছে সময়ে সময়ে ওলাই গৈছে যিবোৰ বন্ধ হৈ গৈছে আৰু বন্ধ হয় মানে কি ফ্ৰড কৰিছে বা ভুৱা হৈছে কিয় কাৰণ সিহঁতে আৰ বি আইত পঞ্জীকৰণ নকৰে সিহঁতে ডুপ্লিকেট ডকুমেণ্ট বনাই মানুহক কয় মানুহক থকে আৰু আমাৰ মানুহেও গম নাপায় যে বেংক এটা হয় মানে ভাল হ'বৰ কাৰণে বা বেংক এটা আচল নে নকলি সেইটো জানিবৰ কাৰণে আমি আৰ বি আইত সিহঁতৰ পঞ্জীকৰণ আছে নে নাই সেইটো চাব লাগে কিন্তু আৰ বি আইত সিহঁতৰ পঞ্জীকৰণ কৰাই নাথাকে সিহঁতে এনে কেইদিনমানৰ কাৰণে বিজনেছ কৰিব আহে আৰু গোটেই পইচা লৈ লুটি পিনে গুচি যায় আৰু আৰ বি আইত যদি পঞ্জীকৰণ নহয় তেনে বেংকক আমি ভুৱা বেংক বুলি কওঁ আৰু বৰ্তমান এনেকুৱা কিছুমান প্ৰতিষ্ঠান বহুত এনেকুৱা উদাহৰণ আছে যিয়ে সঞ্চয়কাৰীৰ পৰা ধন লৈ পলাই গৈছে অ'কে চ' এইখিনিয়ে আছিলে তোমাৰ এই চেপ্টাৰটোৰ লাষ্ট টপিক বেংক ব্যৱস্থা বহিৰ্ভূত বা অনা বেংক বিত্তীয় প্ৰতিষ্ঠানসমূহৰ ৰিলেটেড এইবোৰ মানে এটা ধৰা এজন ডাঙৰ ধনী মানুহ এজনে ধৰা এনেকুৱা বেংক এটা চলাব বিচাৰিলে মানে বেংক এটা তেওঁ কৰিব নোৱাৰে বাট এটা প্ৰতিষ্ঠান হিচাপে তেওঁ ধৰা নিজৰ পইচাখিনি লগাব বিচাৰিছে বা সহায় কৰিব বিচাৰিছে মানুহক তেতিয়া এনেকুৱা প্ৰতিষ্ঠানসমূহ বা কোনো ধৰা কেইজনমান মানুহে লগ হৈ কৰিব বিচাৰে তেতিয়া এনেকুৱা প্ৰতিষ্ঠানসমূহ তেওঁলোকে গঢ় দিয়ে অ'কে চ' আমি নেক্সট চেপ্টাৰ কোনটো পঢ়িম
মই এতিয়া ভাবা নাই কোনটো কৰিম, বাট তোমালোকে কমেণ্ট কৰিবা আমাক কোনটো লাগে নেক্সট, বিকজ এইখন কিতাপটো শেষেই হ'ল। চ' নেক্সট পাম, মানে লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন ষ্টে চেফ, ষ্টে হেপ্পী, ষ্টে হেল্ডি, বাই বাই।